আজি আনুষ্ঠানিকভাৱে আৰম্ভ হ'ল মুখ্যমন্ত্ৰী আমনিৰ্ভৰ অসম আঁচনি খানাপাৰাত প্ৰদান কৰা হৈছে মুখ্যমন্ত্ৰী আমনিৰ্ভৰ অসম আঁচনিৰ প্ৰথমটো কেষ্টি ধন অনুষ্ঠানত উপস্থিত হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেইবাগৰাকীও মন্ত্ৰী বিধায়ক অনুষ্ঠানত উপস্থিত হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ যুৱক ধন্যবাদ এইবাৰ গোলাঘাট জিলাৰ ৰাজীৱক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ এইবাৰ ওদালগুৰি জিলাৰ নিতু বাৰুক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ এইবাৰ ধেমাজি জিলাৰ পংকজ বৰাক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ এইবাৰ বাক্সা জিলাৰ অনাথী উজিৰক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ এইবাৰ ডিমা হাছাও জিলাৰ ছুচাইন দি নুনিছাক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ এইবাৰ পশ্চিম কাৰ্বি আংলং জিলাৰ অজানিতা তেৰণ পিক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ এইবাৰ গোলাঘাট জিলাৰ ৰাজেশ বসুমতাৰীক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ এইবাৰ নলবাৰী জিলাৰ পদ্মা ৰামচিয়াৰীক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ এইবাৰ শোণিতপুৰ জিলাৰ বিদীন্থা বসুমতাৰীক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ এইবাৰ শিৱসাগৰ জিলাৰ মহিবালিক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ এইবাৰ বজালী জিলাৰ ৰবেন দাসক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ এইবাৰ মৰিগাঁও জিলাৰ বিকাশ দাসক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ এইবাৰ নলবাৰী জিলাৰ টিকেন্দ্ৰ মালাকাৰক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ ধন্যবাদ মহাশয় মঞ্চত অনুদান প্ৰদান পৰ্বৰ ইমানতে অন্ত পৰিল এতিয়া মই আজিৰ অনুষ্ঠানৰ মুখ্য অতিথি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাদেৱক তেখেতৰ বহুমূলীয়া ভাষণ প্ৰদান কৰিবলৈ বিনম্ৰ অনুৰোধ জনাইছো অহা যোৱাত কিবা কষ্ট হৈছে নেকি আৰু কষ্ট হোৱা নাই একদম সঁচাকৈনে ঠিক আছে আজিৰ সভাত আমাৰ মাজত উপস্থিত অসম চৰকাৰৰ সন্মানীয় উদ্যোগ মন্ত্ৰী বিমল বৰা ডাঙৰীয়া আমাৰ মন্ত্ৰীসভাৰ সন্মানীয় সতীৰ্থ ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়া অতুল বৰা ডাঙৰীয়া কেশৱ মহন্ত ডাঙৰীয়া উৰ্খাও গৌৰ গৌৰা ব্ৰহ্ম ডাঙৰীয়া চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া ৰণোজ পেগু ডাঙৰীয়া অশোক সিংঘাল ডাঙৰীয়া সঞ্জয় কিষাণ ডাঙৰীয়া অজন্তা নেওগ ডাঙৰীয়ানী পীযুষ হাজৰিকা ডাঙৰীয়া জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া নন্দিতা গাৰ্লোচা ডাঙৰীয়ানী আমাৰ মাজত উপস্থিত সন্মানীয় বিধায়ক ভৱেশ কলিতা ডাঙৰীয়া কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং ডাঙৰীয়া সন্মানীয় সাংসদ দিলীপ শইকীয়া ডাঙৰীয়া বিজুলী কলিতা মেধি ডাঙৰীয়ানী কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া অমৰ সিং টিচু ডাঙৰীয়া ৰামেশ্বৰ তেলী ডাঙৰীয়া ভুৱনেশ্বৰ কলিতা ডাঙৰীয়া অসম চৰকাৰৰ মুখ্য সচিব ৰবি কোটা ডাঙৰীয়া সভাত উপস্থিত সন্মানীয় বিধায়ক বিধায়িকাসকল আৰু অসমৰ আটাইকেইখন জিলাৰ পৰা আহি এই সভাত উপস্থিত হোৱা সন্মানীয় যুৱক যুৱতী বন্ধু বান্ধৱীসকল যোৱা বছৰ তেইছ ছেপ্টেম্বৰ তাৰিখে আমি অসমত মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযান আৰম্ভ কৰিছিলোঁ আপোনালোকৰ মনত আছে দুই হাজাৰ একৈছ চনত ভাৰতীয় জনতা পাৰ্টী আৰু আমাৰ মিত্ৰ দলে যেতিয়া নিৰ্বাচনৰ মাজলৈ আমি গৈছিলোঁ তেতিয়া অসমৰ ৰাইজক আমি দুটা প্ৰতিশ্ৰুতি দিছিলোঁ যে এক লাখ চৰকাৰী চাকৰি আমি নিয়োগ কৰিম আৰু দ্বিতীয়তে দুই লাখ যুৱক যুৱতীক আমি আত্মসংস্থাপনৰ পথ দেখুৱাম আজি আপোনালোকে দেখা পাইছে যে চাওঁতে চাওঁতে এক লাখ নিযুক্তিৰ পৰিৱৰ্তে আজি আমি ইতিমধ্যে এক লাখ চল্লিছ হাজাৰ নিযুক্তি সম্পন্ন কৰিছোঁ আৰু দুই লাখ নিযুক্তিৰ ফালে আজি আমি ধাৱমান হৈছোঁ যোৱা কেইটামান দিনত এ ডি আৰ আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন শিক্ষকৰ নিযুক্তি আৰু বৰ্তমান অসমৰ প্ৰত্যেকখন জিলাতে চলি থকা আৰক্ষীৰ নিযুক্তিৰ প্ৰক্ৰিয়া আদিয়ে অসমৰ যুৱক যুৱতীৰ মাজত এটা ভাবিব নোৱাৰা আত্মবিশ্বাস আনি দিছে আজি অসমত এঘাৰ লাখ যুৱক যুৱতীয়ে একেলগে পৰীক্ষা দিয়ে আৰু প্ৰত্যেকজন যুৱক যুৱতীয়ে এটা কথা অন্ততঃ মনত দৃঢ়ভাৱে প্ৰতিপন্ন কৰি লৈছে যে নিযুক্তি স্বচ্ছ হ'ব আৰু এই নিযুক্তিত কোনেও এটকা নোখোৱাকৈ নিযুক্তি হ'ব তেনেকুৱা যি আত্মবিশ্বাস অসমৰ যুৱক যুৱতীৰ মাজত গঢ়ি উঠিছে আজিৰ পৰা যদি দহ বছৰ আগলৈ অসমত দীৰ্ঘকালীন যেতিয়া কংগ্ৰেছৰ শাসন চলিছিল কোনো ল'ৰাৰ মনত ছোৱালীৰ মনত এই কথা বিশ্বাস নাছিল যে আমি চৰকাৰী চাকৰিত টকা নিদিয়াকৈ চৰকাৰী চাকৰি পাম কোনেও বিশ্বাস কৰিব পৰা নাছিল আৰু চাওঁতে চাওঁতে সৰু এটা চাকৰিৰ বাবে টকা দিয়া ঘোচ দিয়াৰ পৰিমাণ এক কোটি টকালৈকে বৃদ্ধি পাইছিল কংগ্ৰেছৰ দিনত এ পি এছ চিত এনেকুৱা ব্যক্তিক অধ্যক্ষ কৰি দিয়া হৈছিল যে যাৰ জীৱনত এটাই মাত্ৰ ব্ৰত আছিল যে নিবনুৱা ল'ৰা ছোৱালীৰ পৰা কেনেকে টকা লুণ্ঠন কৰিব পাৰি কেনেকৈ ধন লুণ্ঠন কৰিব পাৰি আৰু এনেকুৱা এটা পৰিৱেশ আছিল যে অংগনবাদীৰ কৰ্মী আশা কৰ্মী নিযুক্তি দিবৰ বাবেও ধনৰ লেনদেন হৈছিল আজি আমি সেইখন অসম এটা যুগৰ পৰা আন এটা যুগলৈ পৰিৱৰ্তনৰ বাবে কাম কৰিছো কংগ্ৰেছৰ দিনত থকা বংকিলতাক আঁতৰাই আজি আমি স্বচ্ছতাৰ এটা নতুন দিগন্তলৈ গতি কৰিছো কোনোবাই সুধিছে প্ৰশ্ন কাকত আমি কৈছো কোনোবাই কৈছে যে আমাক অ এম আৰ চিটখন চাব দিব লাগে আমি কৈছো সেইখনো লৈ যাওক কতো কোনোবাই কৈছে যে প্ৰশ্নৰ উত্তৰ কেইটা আপোনালোকে এনচাৰ কিটো ঠিক কৰি বনাইছেনে নাই তাকো আমি চাব খুজিছো আমি কৈছো সেইটোও চাই লওক স্বচ্ছতাৰ এটা নতুন দিগন্তলৈ আমি গতি কৰিছো আজি অসমৰ যুৱক যুৱতীৰ মাজত এটা ভাবিব নোৱাৰা আত্মবিশ্বাস আহি পৰিছে ঋণাত্মক পৰিৱেশবিলাক সলনি হৈছে আৰু লাহে লাহে এটা আন্দোলন বিবৰ্জিত পৰিৱেশত আমাৰ ৰাজ্যখনলৈ স্থায়ী শান্তি আৰু বিকাশৰ ধাৰা উভতি আহিছে মই তিনি বছৰ আগতে এই খেলপথাৰত যেতিয়া স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰিছিলো তেতিয়া মই ৰাইজক এটাই আহ্বান জনাইছিলো যে আমাক এটা আন্দোলন বিবৰ্জিত পৰিৱেশ দিয়ক আমি অসমত এক নতুন দিগন্তলৈ লৈ যাম আজি আপোনালোকে দেখিছে ৰাজহুৱা খণ্ডত নিযুক্তি হওক অসমত উদ্যোগীকৰণৰ বাতাৱৰণ হওক বা আত্মনিৰ্ভৰ অসমৰ ফালে এক নতুন যাত্ৰা সোণসেৰিয়া যাত্ৰা আমি আটাইবিলাকতে আজি সফল হ'ব পাৰিছোঁ মই নিজেও গম পোৱা নাছিলোঁ যে আমি কিমান সফল হৈছোঁ যোৱা পৰহি দিনাখন অসমৰ জাগিৰোডত ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী আমি আনিছিলো ময়ো গম পোৱা নাছিলোঁ যে কিমান ডাঙৰ ইণ্ডাষ্ট্ৰী আমি অসমত আনিছিলোঁ কিন্তু যোৱা পৰহি যেতিয়া কৰ্ণাটকৰ মন্ত্ৰী এজনে কান্দিব আৰম্ভ কৰিলে যে কৰ্ণাটকৰ পৰিৱৰ্তে অসমত কিয় এই উদ্যোগ গ'ল তেতিয়া মই বুজি পালো যে অসমে আজি এক নতুন দিগন্তলৈ গতি কৰিছে আৰু কৰ্ণাটকৰ দৰে ৰাজ্যইও আজি অসমৰ সফলতাত ঈৰ্ষান্বিত হবলগীয়া হৈছে তাতকৈ মোৰ জীৱনত আন ডাঙৰ প্ৰাপ্তি আন একোৱেই হব নোৱাৰে তাক মই বিশ্বাস কৰো আজি আমি ইমান দিনে অভিযোগ কৰিছিলো যে কৰ্ণাটকত উদ্যোগীকৰণ হৈছে অসমত কিয় উদ্যোগীকৰণ হোৱা নাই আজি কৰ্ণাটকত কৰ্ণাটকৰ মন্ত্ৰীয়ে আজি ৰাজহুৱা ভাৱে কান্দিব আৰম্ভ কৰিছে যে অসমত কিয় উদ্যোগ হৈছে কৰ্ণাটকত কিয় উদ্যোগ হোৱা নাই তাতকৈ ডাঙৰ চাৰ্টিফিকেট কিজানি আন কোনেও দিব নোৱাৰে যি ডাঙৰ প্ৰমাণ পত্ৰ কংগ্ৰেছৰ মন্ত্ৰীজনে আমাক দি থৈ গ'ল কৰ্ণাটকৰ মন্ত্ৰীজনে আমাক দি থৈ গ'ল শ্ৰদ্ধাৰ যুৱক যুৱতী বন্ধু বান্ধৱীসকল মই যেতিয়া অসমৰ আন ৰাজ্যবিলাকত গৈ কওঁ যে আমি এনেকুৱা এটা স্কীম আৰম্ভ কৰিছোঁ যে ল'ৰা ছোৱালীক আমি নিজৰ ভৰিৰ ওপৰত নিজে থিয় হ'বলৈ দুই লাখকৈ টকা দিম কোনো মৰ্গেজ নলওঁ কোনো কাগজ নলওঁ আৰু আমাক এক লাখ টকা ঘূৰাই দিব কেতিয়া তিনি বছৰ তেওঁলোকে গেপ দিব আজি যদি মোৰ দুই লাখ টকা সম্পূৰ্ণ হয় মই তিনি বছৰ এই এক লাখ টকাটো ঘূৰাই দিব নালাগে আৰু তাৰ পিছত আমি পৰৱৰ্তী পাঁচ বছৰত এই টকাখিনি সৰু সৰু ইনষ্টলমেণ্টৰ জৰিয়তে আমি উভতাই দিম এক লাখ টকা আমি উভতাই দিব নালাগে আৰু বাকী এক লাখ টকা আমি কেতিয়া উভতাই দিয়া সম্পূৰ্ণ কৰিম আঠ বছৰ পিছত মই যেতিয়া যেনেকে এনেকুৱা ধৰণৰ আঁচনিৰ কথা কওঁ তেতিয়া মানুহে আন চৰকাৰসমূহ আচৰিত হয় ৰাইজ আচৰিত হয় যোৱাকালি মই হাৰিয়ানাত আছিলো মই এই আঁচনিৰ বিষয়ে কৈছিলো আৰু ৰাইজক মই কৈ আহিছিলোঁ যে আপোনালোকে মোৰ ফেচবুক চাই থাকিব অহা কালি এঘাৰটা বজাত আমি পঁচিছ হাজাৰ ল'ৰা ছোৱালীক এই আঁচনিৰ ধন আমি হস্তান্তৰিত কৰিম বহুতে মোক বিশ্বাস কৰা নাছিলে কয় বেংকত যাব নালাগে বোলে নালাগে কোনো কাগজো দিব নালাগে বোলে নালাগে মৰ্গেজো দিব নালাগে বোলে নালাগে বোলে টকাখিনি যদি ঘূৰাই নিদিয়ে মই কৈছিলো যে অসমৰ যুৱক যুৱতীৰ ওপৰত মোৰ বিশ্বাস আছে তেওঁলোকক আমি যেনেকে কৰিব নোট কৰিম তেনেকেই কাম কৰিব আজি হাৰিয়ানাত বহুত লোকে এই ফাংচন লাইভ চাই আছে মোক কৈছিলে যে আপুনি সঁচা কৈছে নে কি কৈছে কালি আমি চাম মই বোলো আপোনালোকে চাই থাকিব অৰ্থাৎ আজি অসমক লৈ ভাৰতৰ চুকে কোণে আমি আজি গৌৰৱ কৰিব পাৰোঁ যে আমি এখন নতুন অসমৰ ফালে আজি আমি ধাৱমান হৈছোঁ শ্ৰদ্ধাৰ যুৱক যুৱতী বন্ধু বান্ধৱীসকল আপোনালোক সকলোৱে জানে এই আঁচনিখনৰ বিষয়ে মই আপোনালোকক বহুত দীঘলীয়াকৈ ক'ব নালাগে মাত্ৰ তিনিটা কথা মই ক'ব খুজিছোঁ এই আঁচনিখনৰ প্ৰথম ধন পয়সত্তৰ হাজাৰ টকা আজি আমি আপোনালোকক একোখনকৈ বেংক ড্ৰাফ্ট প্ৰদান কৰিম আপোনালোকে এই বেংক ড্ৰাফ্টখন লৈ গৈ নিজৰ বেংক একাউণ্টত জমা দিলে আপোনালোকৰ বেংক একাউণ্টত পয়সত্তৰ হাজাৰ টকা জমা হ'ব দ্বিতীয়তে এই মাহৰ ভিতৰতে আপোনালোকক আমি তিনিদিনকৈ আমাৰ জিলাসমূহত প্ৰশিক্ষণ কৰোৱাম ইতিমধ্যে কিছু যুৱকৰ প্ৰশিক্ষণ সম্পূৰ্ণ হৈছে আৰু কিছু যুৱকৰ প্ৰশিক্ষণ বাকী আছে মই আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ যে আপোনালোকৰ বেংক একাউণ্টত অহা দহ নৱেম্বৰত আমি আৰু পঁচিছ হাজাৰ টকা সোমোৱাই দিম অৰ্থাৎ আজি আমি ত্ৰিছ অক্টোবৰত কথা কৈ আছো আৰু দহ নৱেম্বৰত ৰাতিপুৱা বাৰ বজাৰ আগতে আপোনালোকৰ বেংকৰ একাউণ্টত পঁচিছ হাজাৰ টকাকৈ আৰু জমা হ'ব ছত্ৰ দুটা তিনিদিনীয়া প্ৰশিক্ষণটো সকলোৱে কৰিব লাগিব আৰু আপোনালোকক আজি সময়ৰ অসুবিধাৰ বাবে আমি কোনো আণ্ডাৰটেকিং এখন সৰু চহী কৰাব খুজিছোঁ কিন্তু আপোনালোকক আমাৰ জিলাৰ পৰা একোখনকৈ চুক্তি পত্ৰ দিয়া হ'ব তাত একো লিখা নাই যে এক লাখ টকা ঘূৰাই দিব নালাগে আৰু এক লাখ টকা তিনি বছৰ গেপ দি পাঁচ বছৰত ঘূৰাই দিব লাগে এই কথাখিনিয়ে লিখা এখন কাগজ পাব এই দুইটা কাম আপোনালোকে দহ নৱেম্বৰৰ ভিতৰত সম্পূৰ্ণ কৰিব আৰু একজেক্টলি দহ তাৰিখে আপোনালোকৰ বেংক একাউণ্টত অতিৰিক্ত পঁচিছ হাজাৰ টকা আমি সোমাই দিম ইয়াৰ পিছত এই আঁচনিখন কেনেকৈ আগবাঢ়ি যাব আমি এজন আপোনালোকৰ লগত একোজন যুৱকক আমি নিযুক্তি কৰিছো তেওঁক কোৱা হ'ব চি এম ট্ৰিপুলে ফেল' অৰ্থাৎ তেওঁলোকে আপোনালোকৰ লগত মাজে মাজে কথা পাতিব আপোনালোকৰ ব্যৱসায় বাণিজ্য তেওঁলোকে চাব যোনে যি কাম কৰিছে আৰু এটা বছৰ পিছত যিসকল ল'ৰা ছোৱালীৰ কাম কাজক লৈ আমি সন্তুষ্ট হ'ম তেওঁলোকক আমি লগে লগে পৰৱৰ্তী ধন আমি মুকলি কৰি দিম এয়ে হৈছে আঁচনিখনৰ সবিশেষ ইয়াত আৰু বহুত বেছি কমপ্লিকেশ্যন একো নাই আৰু যিজন ল'ৰা বা ছোৱালীয়ে আপোনালোকক মাজে মাজে দেখা সাক্ষাৎ কৰিব চোৱা চিতা কৰিব তেওঁলোকে ডাইৰেক্টলি আহি মোক বা বিমল বৰাক প্ৰতিবেদন দিব আৰু তাৰ ওপৰত ভিত্তি কৰি আমি পৰৱৰ্তী ধন আমি মুকলি কৰাৰ ব্যৱস্থা কৰিম আজি পঁচিছ হাজাৰ ল'ৰা ছোৱালীক আমি মাতিছোঁ আন বহুত ল'ৰা ছোৱালীয়ে অপেক্ষা কৰিছে যে আৰু বাকী পয়সত্তৰ হাজাৰ ল'ৰা ছোৱালীয়ে কেতিয়া এই আঁচনি পাব এই অহা মাহৰ পাঁচ অক্টোবৰ তাৰিখে আমি আবেদনৰ পৰ্টেল মুকলি কৰি দিম যাতে আৰু পয়সত্তৰ হাজাৰ হিতাধিকাৰীক আমি অতি সোনকালে এই ধন আমি মুকলি কৰি দিব পাৰোঁ শ্ৰদ্ধাৰ যুৱক যুৱতী বন্ধু বান্ধৱীসকল আমাৰ লক্ষ্য দুই লাখ ল'ৰা ছোৱালীক আমি সৃষ্টি কৰা মোৰ প্ৰচেষ্টা হ'ব যে এই প্ৰক্ৰিয়া যদি সফল হয় পৰৱৰ্তী দিনত আৰু এক লাখ যুৱক যুৱতীৰ বাবে এই আঁচনি আমি মুকলি কৰি দিব খুজিছোঁ অৰ্থাৎ সৰ্বমুঠ দুই লাখ ল'ৰা ছোৱালীক আমি এই আঁচনিৰ জৰিয়তে আমি আত্মনিৰ্ভৰ অসমৰ ফালে লৈ যোৱাৰ বাবে আমি চেষ্টা কৰিম শ্ৰদ্ধাৰ যুৱক যুৱতী বন্ধু বান্ধৱীসকল এই আঁচনিখন নিৰ্মাণ কৰোঁতে আৰু এই আঁচনিখন পৰিচালনা কৰোতে উদ্যোগ মন্ত্ৰী বিমল বৰা ডাঙৰীয়া মুখ্য সচিব ৰবি কোটা ডাঙৰীয়া আৰু আমাৰ জিলাৰ গোটেই অফিচাৰসকলে যোৱা দুটা মাহত অভূতপূৰ্ব কষ্ট আৰু টেক্স স্বীকাৰ কৰি এই আঁচনিখন আজিৰ পৰ্যায়লৈ লৈ আহিছে মই বিশ্বাস কৰোঁ যে অসম চৰকাৰৰ বিষয়া কৰ্মচাৰীসকলে আজি এক নতুন কৰ্ম সংস্কৃতিৰ ফালে গতি কৰিছে আৰু এনেকুৱা ধৰণৰ সফলতাই আমাক বিশ্বাস প্ৰদান কৰে যে আমি নিশ্চিতভাৱে এখন নতুন অসমৰ বাবে গতি কৰিছোঁ মই যুৱক যুৱতীসকলক আৰু এটা কথা ক'ব বিচাৰিছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মুদ্ৰা আঁচনিখন আমাৰ দেশৰ যুৱক যুৱতীসকলক উপহাৰ দিছে এই আঁচনিৰ জৰিয়তে আমি বেংকৰ পৰা বিশ লাখ টকা পৰ্যন্ত আমি ঋণ পাব পাৰোঁ মোৰ লক্ষ্য হ'ল চৰকাৰে আগবঢ়োৱা দুই লাখ টকাৰ সদ্বৱহাৰ এটা চিভিল স্ক'ৰত আমাৰ সুন্দৰ প্ৰতিফলন আৰু বেংকৰ লগত ধনৰ লেনদেন এইবিলাকৰ বিষয়ে আমি আপোনালোকক জনাই থাকিম আমাৰ উদ্দেশ্য হ'ল যে আজি যিসকলে দুই লাখ টকা পাবলৈ সক্ষম হ'ব তেওঁলোকৰ যাত্ৰা দুই লাখ টকাত শেষ হৈ যাব নালাগে তেওঁলোকে যাতে পৰৱৰ্তী দিনত প্ৰধানমন্ত্ৰী মুদ্ৰা আঁচনিৰ জৰিয়তে বেংকৰ পৰা বিশ লাখ টকালৈকে লোন ল'ব পাৰে আমাৰ লক্ষ্য হ'ল আপোনালোকক প্ৰধানমন্ত্ৰী মুদ্ৰা আঁচনি লৈ আপোনালোকক প্ৰস্তুত কৰা মই প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ লগত এই আঁচনিখনৰ বিষয়ে আলোচনা কৰিছিলো আৰু তেওঁ মোক কৈছে যে যিবিলাক ল'ৰা ছোৱালীয়ে দুই লাখ টকা ভাল কৰি ব্যৱহাৰ কৰিব প্ৰধানমন্ত্ৰী ডাঙৰীয়াক মই কওঁতে তেওঁ মোক কৈছে যে লাগিলে অসমত প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনাৰ যি লক্ষ্য সেই লক্ষ্য মই বঢ়াই দিম যাতে প্ৰতিগৰাকী সফল যুৱক যুৱতীয়ে মুদ্ৰা লোনৰ ভৱিষ্যতৰ দিনত অধিকাৰী হ'ব পাৰে মই বিশ্বাস কৰোঁ আজি যদি এই এক লাখ ল'ৰা ছোৱালীক আজিৰ পঁচিছ হাজাৰ পৰৱৰ্তী দিনৰ পয়সত্তৰ হাজাৰ আৰু তাৰপিছত এক লাখ এই দুই লাখ ল'ৰা ছোৱালীক যদি আমি প্ৰধানমন্ত্ৰীৰ মুদ্ৰা আঁচনিলৈকে লৈ যাব পাৰোঁ তেতিয়া আমাৰ অসমৰ সামগ্ৰিক যিটো পৰিৱেশ সেই গোটেই পৰিৱেশটো সলনি হৈ যাব আগত অসমৰ মানুহৰ বিশ্বাস আছিল যে বেংকে আমাক লোন নিদিয়ে কিন্তু আজি লাহে লাহে সেই পৰিৱেশবিলাক সলনি হৈছে চলিত বৰ্ষৰ একত্ৰিশ মাৰ্চলৈকে অসমৰ ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগলৈকে বেংকে ঊনত্ৰিশ হাজাৰ কোটি টকাৰ লোন আগবঢ়াইছে যি আগত কেতিয়াও অসমত সম্ভৱ হোৱা নাছিলে চলিত বছৰৰ একত্ৰিশ মাৰ্চলৈকে যদি ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ আৰু ব্যৱসায়ী গোটেইবিলাকক যদি আমি ধৰি লওঁ যোৱা বছৰটোত বেংকে কোটি টকা লোন অসমৰ যুৱক যুৱতী আৰু ব্যৱসায়ীসকললৈকে আগবঢ়াইছে অসমৰ আত্মসহায়ক গোটৰ মহিলাসকললৈকেও বেংকে বৰ্তমান ব্যাপক লোন আগবঢ়াইছে সেইবাবে মই আমাৰ যুৱক যুৱতীসকলক অনুৰোধ কৰিম এই টকাখিনিৰ আপোনালোকে সদব্যৱহাৰ কৰক আপোনালোকক আমি সহায় কৰিম ভৱিষ্যতৰ দিনত আপোনালোকে যাতে প্ৰধানমন্ত্ৰী মুদ্ৰা আঁচনিৰ লোন পাব পাৰে তাৰ বাবে আমি আপোনালোকক উপযুক্তভাৱে গঢ়ি তুলিবলৈ চেষ্টা কৰিম আপোনালোকে মাত্ৰ আমাক সহায় আৰু সহযোগিতা কৰক আজিৰ এই সুন্দৰ দিনটোত মই তাৰে আপোনালোকক আহ্বান জনাম শ্ৰদ্ধাৰ যুৱক যুৱতী বন্ধু বান্ধৱীসকল আমাৰ লক্ষ্য হ'ব লাগে যে এখন আমি যাতে আটাই মিলি সুন্দৰ অসম নিৰ্মাণ কৰিব পাৰো সততে আন্দোলন সততে হতাশা ই কেতিয়াও সমাধানৰ ৰাস্তা হব নোৱাৰে যি যুৱক যুৱতীৰ মনত আশা থাকে হতাশাই যাক কেতিয়াও আন্ধাৰ কৰিব নোৱাৰে তেনেকুৱা যুৱক যুৱতীয়ে সফল হ'ব পাৰে জীৱনত ঘাট আৰু প্ৰতিঘাত থাকে কিন্তু সেই ঘাত আৰু প্ৰতিঘাতক যোনে সাহসেৰে পৰাজিত কৰিব পাৰি পাৰে তেওঁৱে সফলতা জীৱনত অৰ্জন কৰিব পাৰে আজি যদি আমাৰ চাৰিওফালে যিসকল ব্যক্তি সফল হৈছে তেওঁলোকৰ যদি আমি জীৱন এবাৰ অধ্যয়ন কৰো আমি দেখা পাম কোনো এজন যুৱক যুৱতীয়ে সোণৰ চামুচ মুখত লৈ জন্ম গ্ৰহণ কৰা নাই সেইসকল যুৱক যুৱতীয়েহে সফল হৈছে যোনে জীৱনক সংগ্ৰাম বুলি স্বীকাৰ কৰিছে যে এই জীৱনত মই পিতৃ মাতৃৰ কলাত জন্ম হোৱাৰ দিনৰ পৰা মই সংগ্ৰাম কৰিছো আৰু জীৱনৰ শেষ মুহূৰ্তলৈকে মই সংগ্ৰাম কৰিম আৰু সংগ্ৰামক মই ভয় নকৰোঁ তেনেকুৱা যুৱক যুৱতীয়েহে আকাশ চুব পাৰে তাক মই বিশ্বাস কৰোঁ আৰু সেইবাবে মই যুৱক যুৱতীসকলক আহ্বান জনাম যে আপোনালোকে কেতিয়াও সংগ্ৰামক ভয় নকৰিব পৰাজয়ক ভয় নকৰিব কাৰণ এটা পৰাজয়েহে ভৱিষ্যতৰ জয়ৰ পৃষ্ঠভূমি তৈয়াৰ কৰে যি ল'ৰা ছোৱালীয়ে জীৱনত এবাৰ পৰাজয় হয় আৰু পৰাজয় যোনে গ্ৰহণ কৰিব নোখোজে পৰাজয়ক বিজয়লৈকে পৰিৱৰ্তন কৰিব খোজে তেনেকুৱা যুৱক যুৱতীয়ে নিশ্চিতভাৱে সফল হৈ তাৰ অযুত উদাহৰণ আমাৰ চাৰিওফালে বিয়পি আছে মই আপোনালোকক অনুৰোধ কৰিম যে আমাৰ জীৱনত গোটেই সমস্ত জীৱনৰ সংগ্ৰামক আমি জয়লাভ কৰিব পাৰিম যেতিয়া আমাৰ মনত সাহস থাকে আৰু কিবা এটা কৰাৰ সপোন থাকে এছাম অসমত ব্যক্তি আছে যোনে আমাক সততে নিৰাশাৰ কথা কয় নিৰাশাৰ এই বাতাৱৰণৰ লগত আমি যুদ্ধ কৰিব লাগিব কাৰণ নিৰাশাই আমাক পিছুৱাই লৈ যায় নিৰাশাই আমাক পৰাজিত কৰে আমাৰ অসমত এনেকুৱা কোনো সমস্যা নাই যাক আমি একেলগে সেই সমস্যাক আমি সমাধান কৰিব নোৱাৰো কোনে ভাবিছিল যে ডেৰ লাখ লৰা ছোৱালীয়ে চাকৰি পাব এটকাও ঘোঁচ দিব নালাগে যোৱা দহ বছৰ আগলৈকে এনেকুৱা কোনেও কল্পনাও কৰিব পৰা নাছিল প্ৰতিটো নভবা কাম আজি আমি লাহে লাহে আগবাঢ়ি গৈ সফল কৰিব পাৰো মাত্ৰ আমি জীৱন যুদ্ধত জিকিবৰ বাবে আমাৰ মনত সাহস আৰু আমাৰ মনত অযুত সপোনৰ আমি সৃষ্টি কৰিব লাগে মই পুনৰ এবাৰ আজিৰ এই সভাত উপস্থিত আটাইবোৰ যুৱক যুৱতীক অভিনন্দন জনাইছো এটা সম্পূৰ্ণ প্ৰক্ৰিয়াৰ মাজেৰে দুটা দুটা ইণ্টাৰভিউ দি আপোনালোকে এই প্ৰক্ৰিয়ালৈ আহি